মই এতিয়া এটা লুকাবলগিয়া কথা নহয় যে আমাৰ এটা জেনারেশন সরকারি চাকৰিয়ালে টকা পয়সা লৈ চাকৰি লৈছিল বুলি এতিয়া এটা সুপ্রিম কোর্ট পর্যন্ত প্রমাণিত হৈছে। এপিএসসি দুর্নীতির পিছত এতিয়া লুকাবলগিয়া একো কথা নাই যে 14 চনৰ দুর্ভগীয়া কেজনে কলো ফসিলে, কিন্তু রাকেশ পালে তো 14 টকা খোৱা নাই, খাইছে যদি 12টো খাইছিলে, খাইছে যদি 10টো খাটিছিলে, 10 আৰু 12ৰ বহিখিনি নোহোৱা হৈ গল, ডিসপোজ কৰি দিলে, তেওঁলোক বাছি থাকিলে, কিন্তু 14 জন ফসিলে ইমানে কথা। কিন্তু যিটো মাৰ পেলাইছিল তো গোটেইকেইটাকে মাৰটো পেলাইছিল, হয়তো চাৰ্জ লোৱাৰ এক মাহ পিছত লোৱা নাছিল, এক মাহৰ পিছত যিমান এপইণ্টমেণ্ট দিছিলে সবতে লৈছিল, প্ৰথমতে 1000 লয়, 10000 লয়, লাহে লাহে কনফিডেন্স বাঢ়িলে 20 লাখ লয়। এনেকুৱা 2 এজন ইন্সপেক্টৰ অফ স্কুলক মই শিক্ষামন্ত্ৰী থাকোঁতে লগ পাইছিলোঁ। তেওঁলোকে মোক অনানুষ্ঠানিকভাৱে কৈছিলে যে ছাৰ মই দিয়া নাই, কিন্তু মোৰ লগৰজনে 22 লাখ দিছে। তেওঁ কিন্তু দিয়া নাই বুলি কয়, লগৰজনে 22 লাখ দিছে। লগৰজনক সুধিলে কয় ছাৰ মই একদম দিয়া নাই, ইহে দিছে 22 লাখ। কিন্তু প্ৰশ্নটো হ'ল 22 লাখ তেওঁ এনেই দিছে নেকি? অসমীয়া মানুহৰ তাত 22 লাখ ক'ত আছে? সুদত আনি দিছে, খুৰাৰ পৰা দিছে, দেউতাৰ সাঁচতীয়া দিছে, গতিকে টকাখিনিটো ৰিটাৰ্ণ কৰিব লাগিব। আগতে চৰকাৰী চাকৰিয়ালে প্ৰথম 10 বছৰ পইচা পাতি খোৱা সাহস নকৰিছিলে, গৈ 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 এটা সময়ত, এতিয়া প্ৰথম দিনাৰ পৰাই তেণ্ডুলকাৰে যেনেকুৱা ৰাণ মাৰিব চেষ্টা কৰে ফাষ্ট বলৰ পৰা, ইয়াতো ফাষ্ট বলৰ পৰাই আৰম্ভ হৈ যায়, কাৰণ টকাটোতো ৰিটাৰ্ণ কৰি দিব লাগিব। এটা আপোনাৰ মঞ্চ, আপোনাৰ কণ্ঠ, চান্দুলক।